Hi guys, this is Ima here. Homo Hombeki Rajo, Venobat Gapon Koisu. Upon a game, I hear about Kola Takane, the Hini Paisu. So, Econolama warm up ground, Tapia's men stadium, Dotami Kelia Silu. More mother, I'm a Dubora Keep, Aponaka Hokola Puisito, Mahima, he said. Science rise. Namaskar. Namaskar. Namaste. Namaste. Sir. Anipon sir. Namaskar. Kiba koba ama khomor rajok. Himar game kon sabole ami ale ahisu. Atai utha jogor babe aro amak dekhabe hosa koi. Tai khub uthaito hol. Aro ami etai gauravanito je himai ekeloge dutta dudinot dutta silver medal pale. Etu bor khub anandor kotha gaur gaurav kotha aro khub prashongkar kotha kore ami eta dekhim je poroboti porohi ase 4 into 4 nimita rile ase mohila akar aro hetut silver noy kintu etu gold medal aibo lagibo 200 meter false start hol ta karone bahute bibhinno dhoron message korise amole bar hetu kono kotha nai baki 400 to asile kan dutai even ekelage maroto sombhab nohoy mu karone jehetu moi athletics on notun ke aichu ar bibhinno dhoron pressure porise mathat hetu pressure khini bisor gom pabo ki pressure porise ama sar hokole kobo goi moi sar hoto koisu so tenekwa jate kono player e pressure na pae hetu karone apunalukor moi onurodh koisu tenekwa dhoronor kisuman boktobgoe amak khoti kore so tenekwa dhoronor boktobo jate apunaluke nokore মা দুজনমান ব্যক্তি কছো অসমী অসমৰে হয় দুজনমান ব্যক্তি সকলো অসমীয়া নহয় সো তাত আপোনাৰ মই জিমানে অটৰাই নচলু কিয় সেখিনি মাথালে আহে কাৰণ কি মই কিবা কৰিলু নেকি তাৰ কাৰণে এটো মাথালে আহে তো হেবিলাক যাতে কোনো ধৰণৰ কন্ট্ৰভাৰ্সি বুলি কব লাগিব ন এটো কন্ট্ৰভাৰ্সি তাত নকৰে তাৰ কাৰণে মই আপোনাৰ কছত হাতজু কৰি ক্ষমা প্ৰাৰ্থনা বিচাৰিছো যে তেনেকুৱা ধৰণৰ নকয় আগলৈ বহুত প্লেয়ার আহি আছে আৰু এটা কথা আগতে প্লেয়ার সকলে বা জি নকক বা নতুন সময়ত বা বর্তমান সময়ত প্লেয়ারে জি নকক কিয় কারণ পরিস্থিতি বেলেগ হওয়ার লগে লগে এটা এটা স্টেপ বাই স্টেপ আহি থাকে তো তাত কোনো ধরনের কন্ট্রোভার্সি হব না লাগে মই বিশেষকে অসমৰ মানুহ কৈছো অসমৰ দুজনমান ব্যক্তি কৈছো হে দুজনে হে দুজন খালি কন্ট্রোভার্সি কৰি আছে যাতে তেনেকুৱা ধৰণৰ নহয় মই বারে বারে কৈছো তেনেকুৱা ধৰণৰ কোনো নকৰিব আমি আঘাত পাওঁ যাৰ কাৰণে 200 টো মোৰ এটো হল মই অপেনলি কৈছো যে 200 টো মোৰ বেয়া হোৱা কাৰণটো হেটোৱে কাৰণ মই টেনচন লৈ আছিলোঁ আৰু টেনচন যদিও মই নলওঁ কিন্তু এটো নিজে নিজে আহে সো হেনেকুৱা ধৰণৰ কোনো ধৰণক নকৰিবলৈ মই বারে বারে অনুৰোধ কৈছো নেক্সট স্যার কব ঘটনাটো হল কিছুমান কথা থাকে সেইবিলাক কথা পাব্লিক হব নোৱাৰে এইবিলাক পাব্লিকক কব নোৱাৰি কিছুমান প্লেনিং থাকে কিছুমান ষ্ট্ৰেটেজি থাকে সেই ষ্ট্ৰেটেজিবিলাক কৰি পিনে আগুৱাই গৈ থাকে আমাৰ চাব লগা কথাটো হ'ল মেডেল আহি আছে নে নাই হিমাই মেডেল আনিছে নে নাই হিমাই ক'ত ব্যৰ্থ হৈছে ব্যৰ্থতাটোত বেছি নাচাব মেডেল কিমান আহি আছে সেইটোৰ ওপৰত ধ্যান দিয়ক আৰু কিছুমান যিটো ভাইৰেল নিউজ ওলায় জানি হওক বা নাজানি হওক সেইবিলাকৰ ওপৰত ধ্যান দিব নালাগে কথাবিলাক জানি ল'লে ভাল ঠিক আছে আমি এতিয়া শুভেচ্ছা জনাম হিমাক আৰু এনেকুৱা কথা যিটো কথা হিমাই ক'লে এতিয়া সেইটো খুব দুখ লগা কথা কাৰণ তাই বহুত দুখ পাইছে সেনেকুৱা কাম যাতে নহয় কাৰণ কিয় সকলোৱে আশীৰ্বাদ কৰক পজিটিভ থিংকিঙত কথাবিলাক কওক যাতে তাই আগুৱাই যায় তাইৰ লগতে আৰু অসমত যিমান প্ৰজন্ম আছে নতুন প্ৰজন্ম তেওঁলোকে যাতে আগুৱাই যায় তেওঁলোকে যাতে আগুৱাই যায় আৰু এনেকুৱা এটা ষ্টেজ যাতে পায় তাতে হিমাই যিটো দেখুৱালে এছিয়ান গেমছত খুব চমকপ্ৰদ প্ৰদৰ্শন চমকপ্ৰদ প্ৰদৰ্শন তাইক আমি কি কি কৈ আৰু এটা কথা মই ইয়াৰ পৰাই যে এটা কথা ধন্যবাদ দিব লাগিব অসম চৰকাৰক কাৰণ তেওঁলোকে বৰ্তমান চৰকাৰখনে যিটো যিটো চিষ্টেম আনিছে ক্ৰীড়াৰ ক্ষেত্ৰত সেইটো কাৰণে খুব ভাল লাগিছে ছাপৰ্ট কৰিছোঁ আৰু ভৱিষ্যতে মোৰ নিচিনা হিমা নহয় আৰু বহুত কিবাখিনি ওলাব অসমৰ পৰা আৰু বিভিন্ন প্ৰচেষ্টা লৈ আছে তাৰ কাৰণে থেংক ইউ চ' মাছ গুড নাইট এভৰিবডি বাই গুড নাইট গুড নাইট